হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আপোনালোকক এটা নতুন ভিডিঅ' দেখুৱাব বিচাৰিছোঁ। আপোনালোকে ফিল্মৰ ছফ্টৱেৰৰ জৰিয়তে কেনেকৈ আপোনাৰ ভিডিঅ'টো আপোনাৰ ষ্টেবিলাইজ কৰিব পাৰিব সেইটো বিষয়ত আপোনাৰ সহজ পদ্ধতিৰে জনাই দিছোঁ। তাৰ আগতে আপোনাৰ অনুৰোধ জনাব বিচাৰিছোঁ, যদি আপোনাৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে আপুনি ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ৰিকমেণ্ড কৰিব, আৰু যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে আহিছে আপুনি চেনেলটো ছাবস্ক্রাইব কৰিব নিশ্চয়। গতিকে আৰম্ভ কৰিছোঁ বন্ধুসকল। প্ৰথমতে ফিল্মৰ ছফ্টৱেৰটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আপোনাৰ ওপৰত যিটো আপোনাৰ এডিট অপশ্যন আছে, আপোনাৰ এডিট অপশ্যনটো ক্লিক কৰিব। মই এডিটটোত ক্লিক কৰি দিছোঁ। এডিট ক্লিক কৰাৰ পিছত আপোনাৰ তলৰ যিটো আপোনাৰ ভিডিঅ' ষ্টেবিলাইজেশ্যন আছে, আপোনাৰ সেইটোত ক্লিক কৰিব লাগিব। সেইটো ক্লিক কৰাৰ পিছত এতিয়া আপোনাৰ অপশ্যন আহিব, আপোনাৰ অকণমান সময় লাগিছে, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। এতিয়া আপোনাৰ অপশ্যন আহিছে আপোনাৰ ৰাইট চাইডত চাব, ষ্টেবিলাইজ ভিডিঅ'। একচুৱেলি সেইটো ক্লিক কৰাৰ পিছত আপোনাৰ ষ্টেবিলাইজৰ আপোনাৰ যিটো প্ৰচেছ আছে সেইটো আৰম্ভ হ'ব। গতিকে এইটো ফুটেজ আপোনাৰ চাব, ভিডিঅ' ফুটেজটো আগৰ যিটো আপোনাৰ আছিলে সেইটো মুভমেণ্ট মানে লৰচৰ যিটো আছিলে যথেষ্টখিনি বেছি আছে। গতিকে ষ্টেবিলাইজ কৰাৰ পিছত আপোনাৰ এইটো কি হ'ব, কমি যাব। গতিকে আৰম্ভ কৰি দিছোঁ, প্ৰচেচিঙত আছে, এতিয়া আপোনাৰ হৈ গ'ল সম্পূৰ্ণ। গতিকে ৰাইট চাইডত যিটো আছে আপোনাৰ এইটো হৈছে ফুটেজটো আপোনাৰ ষ্টেবিলাইজ হোৱাৰ পিছত, আৰু লেফ্ট চাইডত যিটো আছে আপোনাৰ সেইটো হৈছে বিফৰ মানে আপোনাৰ পুৰণা ফুটেজটো। গতিকে এতিয়া আপোনাৰ ডিফাৰেঞ্চটো বুজি পাব আপোনাৰ ভিডিঅ'টো চাই পেলাই। যিটো আপোনাৰ ৰাইট চাইডত আপোনাৰ ফুটেজ আছে আপোনাৰ ষ্টেবিলাইজ হোৱাৰ পিছত আপোনাৰ যথেষ্টখিনি কোৱালিটিৰ যিটো ষ্টেণ্ডাৰ্ড আছে ভিডিঅ'ৰ সেইটো আপোনাৰ ভাল আহিছে। গতিকে এইটোৱে আপোনাৰ প্ৰচেছটো। তলত যিটো ছেভ অপশ্যন আছে আপোনাৰ ছেভ অপশ্যনটোত ক্লিক কৰিব আৰু আপোনাৰ ফুটেজটো আপোনাৰ ষ্টেবিলাইজ হ'বলৈ প্ৰচেচিং হ'ব। আৰু এইখিনি আপোনাৰ প্ৰচেছ বন্ধুসকল। যদি আপোনালোকে ভিডিঅ'টো লাইক ভাল পাইছে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়ালৈ আজিলৈ ইমানেই বন্ধুসকল, ধন্যবাদ।